গাইজ কি খবৰ আপোনালোকক তো আকৌ আহিলো এটা নতুন ভিডিঅ' লৈ তো গাইজ আজি আমি কৰিম নাইট কেম্পিং এই পুৰা বৰষুণ দি আছে এতিয়া অলপ এৰিছে এতিয়া ৰাতি আমি গোটেই ৰাতি ইয়াতে কেম্পিং কৰিম এতিয়া টেণ্ট বনাম এয়া টেণ্ট লৈ আহিছোঁ এতিয়া টেণ্ট বনাম ত্ৰিপাল আছে বাঁহ আছে মানে সকলো আছে মানে কেম্পিং এটা কৰিবলৈ যি বস্তু লাগে সকলো বস্তু আছে তো গাইজ আজি আমি এতিয়া কেম্পিং কৰিম আজি ধুনীয়াকৈ মই থাকিম আৰু মোৰ লগত আৰু এজন থাকিব কেমেৰামেন নাথাকে তো গাইজ আজি আমি একদম পুৰা মাংস ভাত বনাই খাম আৰু একদম বৰষুণৰ মাজত বতৰ চক নাই এতিয়া বৰষুণটো এৰিছে অলপ ভাদ মাহ চলি আছে গাইজ ভাদ মাহ চলি আছে পুৰা বৰষুণ দি আছে তো আজি একদম ধুনীয়াকৈ আমি বৰষুণৰ মাজত পুৰা এনজয় কৰিম আপোনালোকে চাব তো গাইজ এতিয়া আমি পুৰা কেম্পটো বনাই ল'ব লাগিব মোৰ ওচৰত এই টেম্পৰী টেণ্ট এটাও আছে আৰু ত্ৰিপালো আনিছোঁ গতিকে এইটো মোৰ ৱাটাৰপ্ৰুফ টেণ্ট নহয় বৰষুণ দিলে আমি ত্ৰিপালটো ঢাকি দিম ধুনীয়াকৈ এতিয়া আমি পুৰা ধুনীয়াকৈ ঘৰ চৰ বনাই ল'লোঁ আপোনালোকক দেখুৱাইছোঁ আহক গাইছ এয়া পুৰা ধুনীয়াকৈ টেণ্ট বনাই ল'লোঁ একদম ৰাতি এয়া চাওক গাইছ কেৰাহী এয়া ষ্টভ চাকু এয়া চচপেন আৰু মই আপোনালোকক ভিতৰত দেখুৱাইছোঁ এতিয়া বস্তু একো নাই বস্তু গাড়ীত আছে গাড়ীৰ পৰা আনিব লাগিব এইয়া মই খুলি দেখুৱাইছোঁ ৰাতি ইয়াতে থাকিব লাগিব এইয়া চাওক এইয়া গাইছ চাওক কি ধুনীয়া বস্তু ইয়াতে ৰাতি থাকিবা আৰু মজাকৈ এয়া দেখিছেনে তাৰপিছত এয়া ত্ৰিপাল ওপৰৰ পৰা দিছোঁ কাৰণ বৰষুণ আহিব এইটো ৱাটাৰপ্ৰুফ টেণ্ট নহয় যিমান ৱাটাৰপ্ৰুফ হ'লেও মানে পানী পৰিব সেইকাৰণে এইটো ত্ৰিপালটো দি লৈছোঁ এতিয়া গাইছ মাংস ৰাতি খাবাহে আৰু থাকিবা ধুনীয়াকৈ একদম মজা গাইছ মজা লাগি আছে আজি অকলে থাকিম কেমেৰামেন এতিয়া যাব ঘৰলৈ মই থাকিম আৰু এটা আহি আছে তাক ফোন কৰিছিলোঁ তো গাইছ এতিয়া মাংস আনিব সি মাংস চাংস লৈ আহিব বজাৰ চজাৰ কৰি লৈ আহিব ধুনীয়াকৈ থাকিম গাইছ আপোনালোকক পূৰা সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক এই গাইছ বৰষুণ পৰিব লৈছে পূৰা বৰষুণ পৰি আছে এইফালে একদম পূৰা বৰষুণ পৰি আছে এয়া চব আপোনালোকে মান শুনিব পাৰে এয়া বৰষুণ আহিলে কি লাগে মই আনি লৈছোঁ গাড়ীত সকলো বস্তু আছে মই গাড়ীৰ পৰা আনিব লাগিব পূৰা বৰষুণ দি আছে তো গাইজ পূৰা মই আহি গৈছোঁ এতিয়া চব পূৰা চাৰিওফালে আন্ধাৰ হ'ল এতিয়া আপোনালোকে চাব পাৰে এয়া মাংস এয়া আলু পিঁয়াজ কিবাকিবি আছে এয়া পানী এয়া ডিছ চিছ এয়া লাইট এটা লগাই থৈছোঁ এনেকৈ ষ্টভ এতিয়া বৰষুণ দি আছে কিনকৈ আপোনালোকে ধৰিব পৰা নাই এতিয়া টেণ্টটো একো নাই খালী আছে গাইজ বতাহো মাৰি আছে এই গাইজ ভাত বহুৱাই দিছোঁ এই চব ভাতকৈ উতলিব লৈছে কাৰ্টনটো ছেফটিৰ কাৰণে দিছোঁ বতাহ মাৰি আছে যিহেতু ষ্টভৰ এইটো মাৰিবলগীয়া হৈছে নেকি পাম্প এয়াৰটো মাৰিবলগীয়া হৈছে বাৰে বাৰে A few moments later. গাইছ তো ভাত পানী খালোঁ ধুনীয়াকৈ মোৰ লগৰটো আহিছিলে সি গুচি গ'ল সি নাথাকে বোলে মই এতিয়া অকলে থাকিব লাগিব এয়া চক পূৰা আন্ধাৰ এয়া চক কোনো নাই চক চাৰিওফালে আন্ধাৰ এয়া চক এইফালে টাৱাৰ এটা আছে সামৰি দিলোঁ বস্তু এতিয়া শুব লাগিব ধুনীয়াকৈ বাকী বস্তুবোৰ ইয়াত ভৰাই দিলোঁ তো গাইছ এতিয়া শুম ধুনীয়াকৈ ইয়াৰ ওপৰত পানী জমা হৈ আছে ইয়াত কিবা এটা ব্যৱস্থা কৰিব লাগিব তো গাইছ আপোনালোকে দেখিলে কি ধুনীয়াকৈ খানা চানা খালোঁ
এনেকুৱা অভিজ্ঞতা জীৱনত ল'ব লাগে ভাল লাগিছে বাকী এতিয়া চাওঁ ৰাতিপুৱালৈ কি হয় এতিয়া আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ